আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম জেনেৰেল মেথছৰ সাধাৰণ গণিত ক্লাছ টেনৰ কুৱেশ্যন বেংকৰ পৰা পৰিসংখ্যা চেপ্টাৰটো যিমানবোৰ প্ৰিভিয়াছ ইয়াৰত কুৱেশ্যন আহিছিলে মই গোটেইবোৰ ছল্ভ কৰিম। তো তোমালোকে 100% বিশ্বাসেৰে ভিডিঅ'টো চাব পাৰা আৰু প্ৰতিটো কুৱেশ্যনৰ আনচাৰ মই ছল্ভ দিম। আৰু ইয়াৰ আগতো মই মেথছৰ দুটা চেপ্টাৰ চলিউশ্যন ভিডিঅ' দিছোঁ, চেপ্টাৰ নম্বৰ 2 আৰু 5। তো তোমালোকে এতিয়া চাই লোৱা কোনবোৰ কুৱেশ্যন আহিছিলে, কেনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আহিছিলে, আৰু এইটো চেপ্টাৰ যিহেতু তোমালোকৰ SSLC এক্সামৰ কাৰণে হয়, চিলেবাছত আছে আৰু ছেকেণ্ড ইউনিট টেষ্টৰ কাৰণেও হয়। তো তোমালোকে এতিয়া চাই লোৱা, তোমালোকে চাই লোৱা পৰিসংখ্যা চেপ্টাৰ, চেপ্টাৰ নম্বৰ 14। ইয়াৰ কুৱেশ্যনবোৰ চাই লোৱা কেনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আহিছিলে SSLC এক্সামত প্ৰিভিয়াছ ইয়াৰ পৰা 2020 to 2015ৰ পৰা আদি কৰি তোমাৰ গোটেইবোৰ কুৱেশ্যন ইয়াতে আছে। তো যোৱা 24 চনৰ কুৱেশ্যনবোৰো ইয়াত আছে। তো তোমালোকে ইয়াৰ আনচাৰবোৰ চাই লোৱা, এইটো তোমালোকৰ আনচাৰ, সেই তাৰে প্ৰশ্ন যোনবোৰ দেখাইছোঁ এই গোটেইকেইটা প্ৰশ্ন ইয়াতে আনচাৰ দিয়া হৈছে। তো তোমালোকৰ চাই লোৱা আনচাৰবোৰ ভালকৈ। Thank you.